হাই এভৰি ওৱান ৱেলকাম টু মাই চেনেল মোন ক্ৰিয়েচন মই আজি ঔটেঙাৰে সৈতে সৰু মাছ পাতত দিম আৰু এবিধ একেবাৰে চিম্পুল কলমূৰ ভাজি বনাম আহকচোন চাওঁ দুয়োবিধ ব্যঞ্জন ঔটেঙাৰে সৈতে সৰু মাছ পাতত দি খালে বিৰাটেই সোৱাদ হয় ঔটেঙাটো অকণমান কোমলীয়া হ'লে ভাল হয় মই এনেকৈ ঔটেঙাটো কাটি লৈছোঁ মিহিকৈ কাটি ল'ব লাগে কোমলীয়া হ'লে চোবাই খাবও পাৰি নহয়নে ইমান ধুনীয়া সোৱাদ হয় নহয় যেতিয়া পাতত দিয়া যায় সেয়া ঔটেঙাখিনি মই এনেকৈ কাটি ল'লোঁ আৰু এই বৰিয়লা মাছ মই ধুই পখালি নিমখ হালধি সানি লৈছোঁ আৰু এটা লগতে ভোট জলকীয়া আৰু এইফালে মই ভাজিখনৰ প্ৰিপেৰেশ্যনৰ কাৰণে কলমৌ শাকখিনি ধুই ধুনীয়াকৈ বাচি কুচি লৈ এয়া কাটি লৈছোঁ কলমৌ শাকৰ ছিজন এতিয়া যিহেতু বজাৰত লৈ আহিলোঁ তাকে ভাজি এখন বনাওঁ বুলি একেবাৰে সাধাৰণ এখন ভাজি আমি যিহেতু গ্ৰীণ ভেজিটেবলছবোৰ খাব লাগে নহয়নে ল'ৰা ছোৱালীকো খুৱাব লাগে এয়া কলমহা গোটেইখিনি কাটা হৈ গৈছে এতিয়া মই পাতত দিয়া মাছখিনিৰ প্ৰিপেৰেশ্যন আৰু অলপ বাকী আছে সেয়া কৰি ল'ব লৈছোঁ সেয়া হ'ল পিঁয়াজখিনি মই কাটি ল'ম এনেকৈ মিহিকৈ পিঁয়াজখিনি কাটি ল'ম আপোনালোকে যিমান পাৰে মিহিকৈ পিঁয়াজ এনেকৈ কাটি ল'ব আৰু আধা পিঁয়াজ মই ভাজিখনত দিবৰ কাৰণে ৰাখি দিছোঁ এইখিনি পিঁয়াজখিনি কাটা হৈ গৈছে লগতে ভোট জলকীয়াটো মই মিহিকৈ এনেকৈ কাটি ল'ম বেলেগ জলকীয়াও দিব পাৰে আপোনালোকে কিন্তু ভোট জলকীয়াটো খুব সোৱাদ হয় পাতত দিয়া মাছত দিলে এতিয়া কলপাত এখন মই ৰ'দত শুকুৱাই লৈছিলোঁ দেই ৰ'দ যাক ৰ'দটোহে যি টান জুইটো আপোনালোকে শুকাই শুকুৱাই ল'ব পাৰে অলপ লেৰলাই ল'লে নাফাটে এতিয়া এয়া মই মাছখিনি দি দিলোঁ আৰু লগতে এইখিনি যিখিনি মই ঔটেঙা কাটি লৈছিলোঁ যে সেইখিনিও দি দিছোঁ পিঁয়াজ দি দিছোঁ আৰু ভোট জলকীয়াটো কাটি লৈছিলোঁ সেইটোও দি দিছোঁ আৰু দিওঁ বুলিলেও পাৰে আপোনালোকে আৰু এয়া আদা অলপ থেতেলিয়াই লৈছিলোঁ আৰু নহৰু আদা নহৰু থেতেলিওৱা ইয়াত দি দিলোঁ লগতে নিমখ দি দিম মাছত যিহেতু নিমখ দিয়া হৈছে তথাপিও নিজৰ আন্দাজ কৰি দিব লাগে আৰু লগতে এয়া আমাৰ মাষ্টাৰ্ড অইল মাষ্টাৰ্ড অইল মই বহুত বেছি নিদিওঁ একেবাৰে সামান্য পৰিমাণে মই দিছোঁ আপোনালোকে অকণমান বেছি ব্যৱহাৰ কৰিলেও কৰিব পাৰে আৰু ইয়াতে ছিজনৰ ধনিয়া পাত দিলে যে আৰু সোৱাদ হয় যিহেতু ধনিয়া নাই এতিয়া সেইকাৰণে মই দিয়া নাই এইখিনি এতিয়া ধুনীয়াকৈ সানি মই কলপাতখিলাৰ সৈতে মেৰিয়াই ল'ম কলপাতত সেইকাৰণেই দিছোঁ কলপাতৰ পৰা এটা খুব ধুনীয়া সুগন্ধ ওলায় আৰু কলপাত আমাৰ স্বাস্থ্যৰ কাৰণেও বহুত লাভদায়ক নহয়নে এতিয়া চিলভাৰ ফইলেৰে মেৰিয়াই দিম যিহেতু মই জুইত নবনাওঁ পাতত নিদিওঁ মই টাৱা এখনতহে পাতত দিম সেইকাৰণে মই চিলভাৰ ফইলখন ইউজ কৰিছোঁ যাতে কলপাতখিলা অতি সহজে পুৰি নাযায় এয়া চিলভাৰ ফইলখনেৰে এনেকৈ মেৰিয়াই ল'লোঁ লৈ এইটো মোৰ ধুনীয়াকৈ প্ৰস্তুত হৈ গ'ল পাতত দিবৰ কাৰণে এয়া এখন টাৱা গৰম কৰি ল'লোঁ গৰম কৰি লৈ ইয়াতে প্ৰথমতে এইটো দি লৈ টোপোলাটো তাতে এটা পটাৰ শিলগুটি এটা দি হেঁচি দি অকণমান দেৰি মই ৰাখি দিম পাঁচ মিনিটমান সময় ৰাখি দিম আৰু এইফালে মই ভাজিখনৰ কাৰণে ভাজিখিনি ভাজিখনৰ কাৰণে কলমখিনিতো কাটা হৈ গ'ল ন তো আলু এটা দি দিওঁ বুলি ভাবিছোঁ সেইকাৰণে মই আলু এটা মিহিকৈ কাটি ল'লোঁ আৰু পিঁয়াজখন এতিয়া ভাজিখিনি মই ইয়াতে তেলত দিম পেনত মই এনেকৈ মাষ্টাৰ্ডৰ অকণমান দি পিঁয়াজ অকণমান আৰু জলকীয়া দুটা ভাজি শাকখিনি ইয়াতে দি দিলোঁ আৰু আলুখিনিও ইয়াতে এড কৰি দিলোঁ কলমৌ শাক একেবাৰে সাধাৰণভাৱে ভাজিছোঁ এনেও ভাজিলেও খাবলৈও খুব সোৱাদ হয় আৰু স্বাস্থ্যৰ কাৰণেও বহুত উপকাৰী নিমখ হালধি অকণমান দি ভাজিখিনি মই এনেকৈ মিডিয়াম ফ্লেমত ভাজিম এতিয়া ঢাকি দি মই ভাজিখিনি এৰিয়াতে মই যিখিনি পাতত দিয়া টোপোলাটো এবাৰ লুটিয়াই দিলোঁ আৰু ভাজিখিনিও এবাৰ লুটিয়াই দিলোঁ আৰু এইবাৰ চাওঁ পাতত দিয়া টোপোলাটো এবাৰ আৰু এবাৰ এনেকৈ লুটিয়াই দিছোঁ দহ মিনিটমানৰ মূৰে মূৰে আমি এনেকৈ লুটিয়াই হেঁচি হেঁচি ঢাকি ঢাকি যিমান পাৰি বনাব লাগে অলমষ্ট বিছ মিনিটমান সময়টো লাগি যাব ভাজিটো হৈ গৈছে এতিয়া মই ভাজিখিনি কাঢ়ি ল'ম ভাজি বৰ বিশেষ একো কথাই নাই কিমান ধুনীয়া হ'ল দেখিছেনে খাবলৈও খুব বেছিয়ে সোৱাদ আৰু এইফালে মোৰ এই এয়া টোপোলাও হৈ গ'ল পাতত দিয়া এতিয়া এইটো মই খুলিম যদি মোৰ চেনেলটো চাই ভাল পায় আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'বচোন আৰু কমেণ্ট কৰি জনাব মোৰ তেতিয়াহে ভাল লাগিব নতুন নতুন ৰেচিপি আপোনালোকৰ সন্মুখলৈ লৈ আহি মই ধন্যবাদ জনালোঁ দেই হৈ গ'ল আৰু